স্বাগতম জনাইছোঁ আমাৰ চেনেল টেকনিকেল ডিজিটেল আসামৰ আজিৰ এই ভিডিঅ'টোলৈ। সব বন্ধুসকল মই চনু আৰু আজি আমি আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ আপোনাৰ ভিডিঅ'ত যদি কপিৰাইট ক্লেইম আহিছে সেইখন আপোনালোকে নিজৰ মোবাইলতে ভিডিঅ'খন ডিলিট নকৰাকৈ কেনেকৈ ৰিমুভ কৰিব। ইয়াৰ আগত ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি ল'ব। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে আপোনালোকে আপোনাৰ ক্ৰোম ব্ৰাউজাৰখন ওপেন কৰিব। তাৰপাছত আপোনালোকে ইয়াত সাৰ্চ কৰিব youtube.com। আপোনালোকে গুগলৰ সাৰ্চ কৰাৰ পাছত আপোনালোকৰ পেজখন খোল খাব গুগলৰ ইউটিউবত। তাৰপাছত আপোনালোকে চাই পাইছে আপোনালোকৰ চেনেলৰ লগো আহিব এক চাইডে একেবাৰে সৰুকৈ। ইয়াত আপোনালোকে ক্লিক কৰিব। তাৰপাছত আপোনালোকে ইউটিউব ষ্টুডিঅ'ত ক্লিক কৰিব। আপোনালোকে ইউটিউব ষ্টুডিঅ'ত ক্লিক কৰাৰ পাছত আপোনালোকৰ চেনেলৰ ডাশ্ববৰ্ডখন আহি যাব। ইয়াত আপোনালোকে ওপৰত চাইছে ডাশ্ববৰ্ড বুলি আহিব, তলত কণ্টেণ্ট, সেই কণ্টেণ্ট অপশ্যনত ক্লিক কৰিব। কণ্টেণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ চেনেলৰ কণ্টেণ্টৰ গোটেইবোৰ আহি যাব। আপোনালোকে কিমানটা ভিডিঅ' আপলোড কৰিছে, কিমান ভিউজ আহিছে, কিমান ছাবস্ক্ৰাইব আহিছে, গোটেইবোৰ আপোনালোকে চাব পাৰিব। ইয়াত আপোনালোকে গোটেইবোৰ চাব পাৰিব। ইয়াত লগে লগে আপোনালোকে এইটোও চাব পাৰে যে আপোনাৰ ভিডিঅ'ত কপিৰাইট ক্লেইম বুলি আহিছে নেকি। যদি আপোনালোকৰ কপিৰাইট ক্লেইম বুলি আহিছে এইখন আপোনালোকে নিজৰ মোবাইলেদি সহায়তে ৰিমুভ কৰিব পাৰে। আপোনালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ এনেকৈ চাই থাকক। মই আজি সম্পূৰ্ণ ভিডিঅ' আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ ৰিমুভ কৰিব। আপোনালোকে কপিৰাইট অপশ্যনত ক্লিক কৰিব। তাৰপাছত চি ডিটেইলছ ক্লিক কৰিব। চি ডিটেইলছ ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজখন খোল খাই যাব। ইয়াত আপোনালোকে প্ৰথমে চাই ল'ব যে আপোনাৰ কপিৰাইট ক্লেইম কিহত আহিছে। যদি আপোনাৰ থাম্বনেইলত আহিছে নে আপোনাৰ অডিঅ'ত আহিছে, তো আপোনালোকে প্ৰথমে চাই ল'ব। তলত লিখা থাকিব। মোৰ যিহেতু কপিৰাইট ক্লেইম বেকগ্ৰাউণ্ড মিউজিক এখন লৈছিলোঁ, সেয়াত মোৰ 2 মিনিটৰ কাৰণে লৈছিলোঁ, তো সেয়াতে মোৰ কপিৰাইট ক্লেইমখন আহিছে। তো মই ইয়াত দেখুৱাম আপোনালোকে কেনেকৈ সেইটো ৰিমুভ কৰিব। ইয়াত আপোনালোকে 3 ডটখন চাই পাইছে। ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত আপোনালোকে 3টা অপশ্যন পাব, ট্ৰিম আউট, ষ্টেটমেণ্ট, ৰিপ্লেচ ছং, মুড ছং। মই আজি 3টা অপশ্যনৰ বিষয়ে আপোনালোকক ক'ম। আপোনালোকে 3টা অপশ্যন চাইছে, ট্ৰিম আউট, ছেগমেণ্ট, ৰিপ্লেচ ছং আৰু মুড ছং। তো প্ৰথমে আমি আপোনালোকক ট্ৰিম আউট ছেগমেণ্ট অপশ্যনত ক্লিক কৰি দেখুৱাম যে ইয়াত কি হয়। ইয়াত আপোনালোকে ট্ৰিম দ্য ক্লেইম পাৰ্ট অফ ভিডিঅ' বুলি আহি যাব। ইয়াত আপোনালোকে আপোনাৰ ট্ৰিম লগাব পাৰে এইখনত। তাৰপাছত ৰিপ্লেচ ছং, ইয়াত আপোনাৰ ৰিপ্লেচ কৰিব পাৰে ছংটো। যদি আপোনাৰ ছংটো ৰিপ্লেচ মানে আপোনাৰ গোটেই ডাশ্ববৰ্ড ওলাই আহিব ইউটিউবৰ লাইব্ৰেৰীত, ইউটিউব অডিঅ' লাইব্ৰেৰীত গোটেইবোৰ আহি যাব। এইটো আপোনালোকে য'ত কপিৰাইট ক্লেইম আহিছে ইয়াত আপোনালোকে ছংটো ৰিপ্লেচ কৰিব পাৰে। আপোনালোকে অপশ্যনৰ ওপৰত চাইছে, ইয়াত আপোনালোকে ওপৰত ক্লিক কৰিলে এড বুলি আহি যাব। আপোনালোকে এড কৰি আপোনালোকে ৰিপ্লেচ কৰিব পাৰে। এতিয়া মই আপোনালোকৰ থাৰ্ড অপশ্যনত দেখুৱাম মুড ছং। অৰ্থাৎ এইটো আপুনি য'ত কপিৰাইট ক্লেইম আহিছে সেইটোত মুড কৰি দিব পাৰে। তো মই যিহেতু মুড ছং কৰিম, তো মুড ছং বাই এটাত ক্লিক কৰিব। ইয়াত আপোনালোকে য'ত কপিৰাইট ক্লেইম আহিছে সেইটোত মুড কৰি দিব। অডিঅ'খন মুড কৰি দিব, অৰ্থাৎ বন্ধ কৰি দিব। আপোনালোকে ভালকৈ মিলাই ল'ব। তাৰপিছত মুড ছং বেটাত ক্লিক কৰি কণ্টিনিউত ক্লিক কৰিব। তাৰপিছত মুড অপশ্যনত ক্লিক কৰিব। মুড অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ কপিৰাইট য'ত হৈছিলে সেইটো আণ্ডাৰ প্ৰচেছিঙত থাকিব। আপোনাৰ 2 ঘণ্টা বা 1 ঘণ্টাত এই কপিৰাইট ক্লেইমখন ৰিমুভ হৈ যাব অট'মেটিক।